বিশেষকৈ আজি অন্তিম দিনত মই তিনিখন বজাৰতে মই কাৰ্যসূচী ৰাখিছোঁ। কাৰণ কিয়, যিহেতু দোকানীসকলে বা ব্যৱসায়ীসকলে সভা সমিতি পাতিলেও তেওঁলোকে যোৱাৰ সুযোগটো নাথাকে। ইমান ডাঙৰ নেতাই নাহক কিয়, এওঁলোকে দোকান বন্ধ কৰি মিটিং শুনিবলৈ যাব নোৱাৰে। আৰু সেইকাৰণে মই 2011 চনৰ পৰা এনেকুৱাকৈ মই মাত লগাই আহোঁ দোকানীসকলক, ব্যৱসায়ীসকলক। আৰু এইকেইদিন শ্ৰীৰামপুৰতে হওক বা বাছুগাঁৱতে হওক বা কোকৰাঝাৰতে হওক বা আজিও কোকৰাঝাৰত মানুহৰ লিপছ দেখিলে গম পাওঁ আমি। আৰু সকলোৰে মুখে মুখে এটা কথা যে যিহেতু আমি শান্তিৰ পিনে চাই পেলাই ভোট প্ৰদান কৰিম বুলি কৈছিলে, মই তেতিয়া সুধিলোঁ শান্তিৰ পিনে চাই মানে কি মই বুজা নাই। তেতিয়া ৰাইজে কৈছে কি, যিহেতু শান্তি আনিছে, কোনে আনিছে, প্ৰমোদ বড়োৱে আনিছে। আৰু শান্তি অনাৰ ক্ষেত্ৰত নৰেন্দ্ৰ মোদীয়ে প্ৰথম পদক্ষেপ লৈছিলে, ৰাজনাথ সিঙে লৈছিলে, অমিত শ্বাহে লৈছিলে, হিমন্ত বিশ্ব শৰ্মাই লৈছিলে। আৰু শেহতীয়াকৈ প্ৰমোদ বড়ো ডাঙৰীয়াই যি শান্তিৰ নায়ক হিচাপে নিজকে চিনাকি দিবলৈ সক্ষম হৈছে। গতিকে সেইকাৰণে মানুহে কৈ আছে যে মোদীক ভোট দিম আৰু শান্তিৰ নায়কক ভোট দিম আৰু হিমন্তক ভোট দিম। এই জয়ন্ত বসুমতীক ভোট দিয়াটোৰ কথাটো আহিছে, মানুহে কৈছে কি যে ট্ৰেক্টৰক ভোট দিম, কিন্তু আমি ভোট দিম কাক, মোদীক দিম, হিমন্ত বিশ্বক দিম, প্ৰমোদ বড়োক দিম। এই যে মানুহৰ মনত যিটো ধাৰণা আহিছে, এই নিশ্চিত ওপৰত আমি ধন্যবাদ জনাইছোঁ। আৰু নিশ্চিত ওপৰত আমাৰ জয়ন্ত বসুমতী ডাঙৰীয়াই আমাৰ 2 লাখতকৈ অধিক ভোটত জয়লাভ হ'ব বুলি নিশ্চিত। মই এইকাৰণে আহিছোঁ যে মানুহৰ কনফিউজন আছে যে ভোটটো যিহেতু পদুম ফুল বিজেপিৰ, আমি যে পদুম ফুল মানে যে ট্ৰেক্টৰ, ট্ৰেক্টৰ মানে যে পদুম ফুল, সেই কথাষাৰ দোকানে দোকানে কোৱাৰ কাৰণে আহিছোঁ। আৰু 100% নিশ্চিত কৰি কৈছোঁ যে অতি কমেও, মই ৰিপিট কৈছোঁ, অতি কমেও 2 লাখ ভোটত আমি জয়লাভ কৰিম।